মৰমৰ পৰীক্ষাৰ্থীসকল, আপোনালোকৰ অনুৰোধ মৰ্মে আজি মই জ্যামিতি পাঠ লৈ আহিছোঁ। লাষ্ট দুই দিন বহুত কেণ্ডিডেটে আনকি মোৰ কিছুমান লগৰীয়া দাদা বাইদেউসকলেও মোক ফোন বা মেছেজ যোগে ৰিকুৱেষ্ট এটা কৰিছে যে অতি সোনকালে জ্যামিতিৰ ওপৰত ভিডিঅ' লাগে। তো মৰমৰ পৰীক্ষাৰ্থীসকল, যাৰ বাবে জ্যামিতিৰ ভিডিঅ'টো মই চবৰ আগত কৰিবলৈ ওলাইছোঁ। তো আহক, জ্যামিতিৰ ওপৰত আমাৰ টাৰ্গেট হৈ থাকিব লাগিব, যিহেতু জ্যামিতিৰ ওপৰত কমেও তিনিটাৰ পৰা চাৰিটা কুৱেশ্যন নিশ্চিতভাৱে আহে। তো জ্যামিতিটো এটা টাৰ্গেট হিচাপে আপোনালোকে ল'ব পাৰে। তো জ্যামিতিৰ যিহেতু টান বিষয় নহয়, একদম সহজ বিষয়, আৰু জ্যামিতিৰ পৰা যিকেইটা কুৱেশ্যন আহিব 100% পাৰিব। মাত্ৰ মোৰ ভিডিঅ'টো যদি ফ'ল' কৰে আৰু মক টেষ্টবিলাকত এটেণ্ড কৰে, তেন্তে নিশ্চিতভাৱে আপোনালোকে কি কৰিব, জ্যামিতিৰ ওপৰত এই 4 বা 5 নম্বৰটো লাভ কৰিব। তো আহক, আজিৰ প্ৰথম পাৰ্ট 1, জ্যামিতিৰ ওপৰত পাৰ্ট 1 ক্লাছটো, এই ক্লাছটোত কি ৰাখিম মই, যে ৰেখা আৰু কোণ, ৰেখা আৰু কোণৰ ওপৰত বিস্তাৰিতভাৱে আলোচনা হ'ব। আৰু ইয়াৰ পৰা যিটো প্ৰশ্ন পৰীক্ষাত আহিব, সেই প্ৰশ্নটো আজি এই ভিডিঅ'টোৰ দ্বাৰাই আপোনালোকে লাভ কৰিব পাৰিব। তো মৰমৰ পৰীক্ষাৰ্থীসকল, দেৰি নকৰিব, আহক ৰেখা ফাৰ্ষ্ট লাইন লৈছোঁ। তো ৰেখা কেই প্ৰকাৰৰ নিশ্চিতভাৱে আপোনালোকে জানে যে ৰেখা দুই প্ৰকাৰৰ, এটা কি কয় সৰল ৰেখা আৰু এটা কি কয় বক্ৰ ৰেখা। দুইটা ৰেখা আপোনালোকে চিনি পায়, দুয়োটাৰ ব্যৱহাৰো আপোনালোকে জানে। সৰল ৰেখাৰ বিষয়ে আপোনালোকক যদি সোধা হয় যে সৰল ৰেখা কোনবোৰ, তেতিয়াহ'লে নিশ্চিতভাৱে আপোনালোকে জানে যে এডাল ৰেখা অসীমলৈ বিস্তাৰিত হৈ থাকিব পাৰে, যে তাৰ আদিও নাই শেষো নাই, ইত্যাদি কথাবিলাকক সৰল ৰেখাৰ লগত কি কৰিব পাৰে, জড়িত কৰিব পাৰে। তাৰপিছত ৰেখা এটা কেনেকৈ সৃষ্টি হয় সেইটো আপোনালোকে জানে, ৰেখাৰ এটা ৰেখাৰ যে প্ৰশ্ন নাই সেইটো আপোনালোকে জানে। তো মই কেইটামান ইম্পৰ্টেণ্ট কথা আপোনালোকক শ্বেয়াৰ কৰিলোঁ, যে ৰেখাৰ প্ৰশ্ন নাই, ৰেখাৰ অসীমলৈ বিস্তাৰিত হ'ব পাৰে, এইটো সৰল ৰেখাৰ ক্ষেত্ৰত। তাৰপিছত এইটো ক্লাছত কি আহিব আপোনালোকৰ, যে ৰেখাৰ ওপৰত ষ্ট্ৰেট লাইন আহিব আৰু কাৰ্ভড লাইন আহিব, বক্ৰ ৰেখা। তাৰপিছত লাইন ছেগমেণ্ট, ৰেখাখণ্ড আহিব, তাৰপিছত ৰশ্মি আহিব। তো প্ৰথম ক্লাছটোত মই তিনিটা বিষয়ৰ ওপৰত আলোচনা কৰিম, এটা হ'ল ৰেখা, এটা হ'ল ৰেখাখণ্ড, সৰল ৰেখা 1 নম্বৰ। সৰল ৰেখাৰ ওপৰত আলোচনা আগবঢ়াম। তো ষ্ট্ৰেট লাইনটো চাই ল'ব ফাৰ্ষ্ট টাইম। মই কেইটামান পইণ্ট দেখিছোঁ, আপোনালোকে স্ক্ৰীনশ্বট লৈ থৈ দিব, ফাৰ্ষ্ট টাইমেই স্ক্ৰীনশ্বটকেইটা খুবেই দৰকাৰী। তো ইয়াৰ ওপৰত কোনটো প্ৰশ্ন আহিব, কেনেকুৱা আহিব, সেই বিষয়ে আলোচনা কৰিম। তো আপোনালোকে মই আলোচনা কৰা অৱস্থাতে কিছুমান স্ক্ৰীনশ্বট ৰাখি থ'লে ভাল হ'ব। তো আহক, ফাৰ্ষ্ট মই কি কৈছোঁ, যে অসংখ্য বিন্দুৰে গঠিত, আপোনালোকে জানে যে এডাল ৰেখা কেইটা বিন্দুৰে গঠিত, অসংখ্য বিন্দুৰে গঠিত। তো এটা কথা গ'ল, ছেকেণ্ড আহিল অসীমলৈ বিস্তাৰিত হয়। এই ছাইডত মই এডাল ৰেখা আঁকি থৈছোঁ, দেখা পাইছে আপোনালোকে, এইটো কি ষ্ট্ৰেট লাইন, এটা সৰল ৰেখা। এই সৰল ৰেখাৰ দুয়োফালে কি থাকে, দুটা কাৰ্চিন থাকে। এই কাৰ্চিন দুটা কি বুজায় জানে, অ'পেন বুজায়, অ'পেন। আৰু যদি কাৰ্চিন নাথাকিলেহেঁতেন তেতিয়া ক্লোজ বুজালেহেঁতেন। তো দুয়োফালে অ'পেন থকা মানে ই অসীমলৈ বিস্তাৰিত হ'ব পাৰে। তো এটা পৰীক্ষাত মই অহা দেখা পাইছিলোঁ এটা কুৱেশ্যনত, যে তলৰ কোনটো উক্তি অসত্য, সেই কথাটোত এই কথাটো আছিলে, কি আছিলে, যে এটা এখিলা কাগজত এডাল ৰেখা অঁকাটো সম্ভৱ নহয়। উক্তিটো সঁচা নে মিছা, উক্তিটো নিশ্চিতভাৱে সঁচা, যে এডাল কাগজত আপুনি যে এডাল ৰেখা আঁকিব তাৰ অস্তিত্বটো দেখুওৱাটো সম্ভৱ নহয়, যিহেতু ই অসীমলৈ বিস্তাৰিত হয়। তো নেক্সট কথাটো গ'ল, যে অসীমলৈ বিস্তাৰিত হয়, আদিবিন্দু আৰু অন্তবিন্দু নাই, ৰেখাৰ ষ্টাৰ্টিং পইণ্ট এণ্ড এণ্ডিং পইণ্ট নাই, মনত ৰাখিব। তাৰপিছত আহক, আদিবিন্দু অন্তবিন্দু নাই, এই কথাটোৱে মই আকৌ বেলেগ ধৰণে কৈছোঁ, ছেম কথাটোৱে, যে প্ৰান্তবিন্দু নাথাকে, আদিবিন্দু আৰু অন্তিম বিন্দু, এই দুটা বিন্দু কি বিন্দু বুলি কোৱা হয়, প্ৰান্তবিন্দু বুলি কোৱা হয়। তো ৰেখা এডালৰ কি নাথাকে, প্ৰান্তবিন্দু নাথাকে। ৰেখা মানে এইটো সৰল ৰেখা বুজাইছোঁ দেই, ৰেখা দুই প্ৰকাৰৰ আকৌ, সৰল ৰেখা আৰু বক্ৰ ৰেখা। মই ৰেখাৰ ওপৰত ক'ব যাওঁতে সৰল ৰেখা আৰু ৰেখা একে বুজাইছোঁ। তো আহক, আদিবিন্দু আৰু অন্তিম বিন্দু নাই, অৰ্থাৎ প্ৰান্তবিন্দু নাথাকে, একদম ইম্পৰ্টেণ্ট কথা এইটো, ৰেখাৰ কি নাথাকে, প্ৰান্তবিন্দু নাথাকে। তাৰপিছত আহক, ৰেখাৰ প্ৰস্থ ধৰা নহয়, অৰ্থাৎ উপেক্ষা কৰা হয়, ৰেখাৰ যিটো প্ৰস্থ সেই প্ৰস্থটো আমি কি কৰোঁ, উপেক্ষা কৰোঁ, অৰ্থাৎ নেগলেক্ট কৰোঁ, সেইটো আমি কেতিয়াও ধৰি নলওঁ, সেইকাৰণে ধৰা নহয় বুলি লিখিছোঁ, বা নাই, ৰেখাৰ প্ৰস্থ নাই। ডাইৰেক্টো ক'ব পাৰে যে ৰেখাৰ কেতিয়াও প্ৰস্থ আমি ধাৰ্য কৰিব নোৱাৰোঁ বা প্ৰস্থ নাই। তাৰপিছত আহক, ইম্পৰ্টেণ্ট কথা এইটো দেই, যে ৰেখাৰ যে প্ৰস্থ নাই, ইম্পৰ্টেণ্ট কথা। তো ইয়াৰ পৰা এটা ধুনীয়া আৰু এটা কথা ওলাই আহিছে, যে ৰেখাৰ যে প্ৰশ্ন নাই, তাৰ পৰা এইটো পইণ্ট আপুনি চাব, যে ৰেখা একমাত্ৰিক চিত্ৰ, একমাত্ৰিক মানে এটা মাত্ৰা, মাত্ৰ মাত্ৰা এক, ধৰক মাত্ৰ দৈৰ্ঘ্য আছে, ৰেখাটোৰ কি আছে, মাত্ৰ দৈৰ্ঘ্য আছে, প্ৰশ্ন নাই। এডাল সৰল ৰেখাৰ দৈৰ্ঘ্য আমি জুখিবও নোৱাৰোঁ, সেইটো পইণ্ট আউট কৰিব পাৰে, দৈৰ্ঘ্যৰ কি নাই, জোখটো লোৱাটো সম্ভৱ নহয়। তো এডাল সৰল ৰেখাৰ সেইটো লিখি দিব পাৰে, যে দৈৰ্ঘ্য জুখিব নোৱাৰি মানে সম্ভৱ নহয়, দৈৰ্ঘ্য, ইয়াৰ দৈৰ্ঘ্য জুখিব নোৱাৰি। তো মৰমৰ পৰীক্ষাৰ্থীসকল,
এই কথাকেইটা নিশ্চয় অতিকৈ ইম্পৰ্টেণ্ট কথা আৰু আপোনালোকে কথাখিনি অলৰেডি জানে আৰু শিকিলে মনত ৰাখিবলৈ চেষ্টা কৰিব তো নেক্সট কি লৈছোঁ বক্ৰৰেখা কাৰ্ভড লাইন তো এই কাৰ্ভড লাইনটো লৈ যদি চাই যে ৰেখা যিটো আগতে শিকিলে সৰল ৰেখা আৰু বক্ৰৰেখা কিছুমান কথা একে যেনেকৈ ৰেখা অসংখ্য বিন্দুৰে গঠিত এইটো সৰল ৰেখাৰ কথা কৈছোঁ ঠিক বক্ৰৰেখাও অসংখ্য বিন্দুৰে গঠিত যিকোনো ৰেখাই অসংখ্য বিন্দুৰে গঠিত এইটো এটা সাধাৰণ কথা এইটো সবৰ ক্ষেত্ৰতে হয় তো অসংখ্য বিন্দুৰে গঠিত কথাটোৰ কাৰেক্ট প্ৰান্তবিন্দু সৰল ৰেখাৰ নাছিল ইয়াৰো নাই প্ৰান্তবিন্দু ইয়াৰো নাই দেখা পাইছে ইয়াত মই তিনিটা ৰেখা আঁকি বক্ৰৰেখা আঁকিছোঁ দেখা পাইছে আপোনালোকে যে প্ৰান্তবিন্দু মানে ষ্টাৰ্টিং এণ্ড ইণ্ডিং ক'তো নাই দুয়োফালে কাৰ্চিং অপেন বট চাইডৰ অপেন যদি বট চাইড অপেন হয় তো কি ক'ম আমি প্ৰান্তবিন্দু নাই বক্ৰৰেখাৰো প্ৰান্তবিন্দু নাই ইয়াত এটা স্পেচিয়েল কণ্ডিশ্যন আছে দিশ পৰিৱৰ্তন হয় সৰল ৰেখাৰ লগত ইয়াৰ পাৰ্থক্যটো কি সৰল ৰেখাৰ দিশ পৰিৱৰ্তন নহয় সি অসীমলৈ যেনেকুৱা অৱস্থা আছে সেনেকৈ বিস্তাৰিত হ'ব পাৰে ঠিক আছে কিন্তু বক্ৰৰেখা কি কৰে দিশ পৰিৱৰ্তন কৰে ডিৰেকশ্যনবিলাক চেঞ্জ কৰে তো আৰু এটা কথা মই এইখিনিতে কৈ থ'ম যে সৰল ৰেখা দি আমি কি কৰিব পাৰোঁ কিছুমান চিত্ৰ আমি বনাব পাৰোঁ যেনেকৈ ধৰক ত্ৰিভুজ চতুৰ্ভুজ বহুভুজ কিবাকিবি বনাব লাগে সেইবিলাক আমি সৰল ৰেখাৰ সহায়ত বনাব পাৰিম কিন্তু এটা বৃত্ত বনাব লাগে এটা বৃত্ত বনাবলৈ সৰল ৰেখাৰে হ'ব জানো নহ'ব তো বক্ৰৰেখাৰ এটা ব্যৱহাৰ যদি আপোনাক সোধা হয় তেতিয়া কি ক'ব বৃত্ত বনাওঁতে ব্যৱহাৰ কৰা হয় তাৰপিছত এটা কুণ্ডলী মই দেখাইছোঁ যে তাঁৰৰ যদি এটা কুণ্ডলী বনায় আপোনালোকে মেচিনত কিছুমান কি থাকে কুৱেল বুলি কয় সেই কুৱেলত যিটো কুণ্ডলী থাকে সেই কুণ্ডলীবিলাক এনেকুৱা তাঁৰেৰে কি কৰা হয় মেৰিওৱা হয় বলৰ নিচিনা তো এইটো কি ৰেখা বুলি ক'ব পাৰিম আমি এইটো এটা বক্ৰৰেখা তো বক্ৰৰেখা আৰু সৰল ৰেখাৰ লগত চিমিলাৰিটি গোটেইখিনি আছে আৰু মাত্ৰ অমিল কোনটো যে বক্ৰৰেখাই দিশ পৰিৱৰ্তন কৰে সৰল ৰেখাই দিশ পৰিৱৰ্তন নকৰে তো নেক্সট আহক ৰেখাখণ্ড লাইন ছেগমেণ্ট তো লাইন ছেগমেণ্টটো ইয়াত মই দেখাইছোঁ চাওক আপোনালোকে যে এডাল সৰল ৰেখা আছিলে তো এই সৰল ৰেখাটোক মই কি কৰিছোঁ দুটা ঠাইত কাটি দিছোঁ এনেকৈ যদি কাটি দি এ আৰু বি স্থানত কাটি দি সেই কটা অংশটো মই এনেকৈ লিখিছোঁ দেখা পাইছে নিশ্চয় তো এই যিটো কটা অংশ ইয়াত লিখিছোঁ ইয়াত কোনোফালে কি দিয়া নাই মই কাৰ্চিন দিয়া নাই অৰ্থাৎ ক্ল'জ হৈ গৈছে দুয়োফালে দুয়োফালে ক্ল'জ যদি দুয়োফালে ক্ল'জ হয় তাক কি বুলি কয় ৰেখাখণ্ড বুলি কয় মনত ৰাখিব ৰেখাখণ্ড দুয়োফালে ক্ল'জ থাকে অপেন নাথাকে তো ৰেখাখণ্ড এডাল ৰেখাৰ আমি বিভিন্ন খণ্ডত ভাগ কৰিব পাৰোঁ সেই বিভিন্ন খণ্ডবিলাক সৰু সৰু খণ্ডবিলাক যিবিলাকৰ আদিও আছে অন্তও আছে তোমাৰ ষ্টাৰ্টিং পইণ্ট এণ্ডিং পইণ্ট দুয়োটাই আছে তাক কি বুলি কোৱা হয় ৰেখাখণ্ড বুলি কোৱা হয় আৰু লিখে কেনেকৈ এনেকৈ ধৰক এ বি ৰেখাখণ্ড যদি লিখে ওপৰত এইটো আঁচ দিব তো আঁচটো কি থাকিব কাৰ্চিন নাথাকিব তো আহক ইয়াত ইম্পৰ্টেণ্ট কথাকেইটা মনত ৰাখক যে এডাল সৰল ৰেখা অংশ ৰেখাখণ্ডটো কি এডাল সৰল ৰেখাৰ অংশ এডাল সৰল ৰেখাৰ পৰাই ৰেখাখণ্ড পোৱা যায় তাৰপিছত নেক্সট পইণ্টটো চাব প্ৰান্তবিন্দু দুটা প্ৰান্তবিন্দু দেখা পাইছে এইটো এটা প্ৰান্তবিন্দু এইটো এটা প্ৰান্তবিন্দু স্পষ্টকৈ প্ৰান্তবিন্দু কেইটা আছে দুটা আছে তো মনত ৰাখিব কথাটো ইম্পৰ্টেণ্ট কথা এইটো প্ৰশ্ন হয় তাৰপিছত আহিব দৈৰ্ঘ্য সীমিত অৰ্থাৎ জুখিব পাৰি ৰেখাখণ্ডৰ দৈৰ্ঘ্য সীমিত আমি জুখিব পাৰি তো ৰেখাখণ্ডৰ সহায়ত আমি বিভিন্ন কি জ্যামিতিক চিত্ৰবিলাক গঠন কৰিব পাৰি তো আপোনালোকে পৰৱৰ্তী ক্লাছবোৰত জ্যামিতিক চিত্ৰৰ ওপৰত শ্বেপছৰ ওপৰত যেতিয়া কনচেপ্ট আহিব নিশ্চয় বুজি পাব তো আহক যে ৰেখাৰ ওপৰত ৰেখাখণ্ডৰ ওপৰত ইতিমধ্যে মই তিনিটা কথা আপোনালোকৰ মাজত শ্বেয়াৰ কৰিলোঁ নিশ্চয় মনত ৰাখিব ৰেখাখণ্ড চিনি পালে তো ইয়াৰ ওপৰত যেনেকুৱা প্ৰশ্ন আহক আপোনালোকে নিশ্চয় পাৰিব প্ৰশ্ন শিতানত নিশ্চয় আপোনালোকে গম পাব তো নেক্সট আহক চাৰি নম্বৰ কি আনিছোঁ ৰশ্মি ৰে ৰশ্মিৰ বিষয়ে আপোনালোকে জানে যে ৰশ্মি কেনেকুৱা যে একফালে গতি কৰে যেনেকৈ টৰ্চ লাইটৰ পোহৰ এটা বিন্দুৰ পৰা ষ্টাৰ্ট হয় অসীমলৈ যাব পাৰে সূৰ্যৰ ৰশ্মি সূৰ্যৰ পৰা আৰম্ভ কৰি পৃথিৱী পৃষ্ঠলৈ অসীমলৈ আহিব পাৰে তো এনেকুৱা কথা ষ্টাৰ্টিং পইণ্ট আছে এণ্ডিং পইণ্ট নাই চ' এটা ক্ল'জ আছে এটা অপেন আছে তো চাব ইয়াৰ ওপৰত কেইটামান কথা আনিছোঁ যে একমুখী গতিশীল ৰশ্মি সদায় একমুখী গতিশীল অৰ্থাৎ এক এটা দিশতহে সি গতি কৰে তাৰপিছত আছে আদি আছে অন্ত নাই ষ্টাৰ্টিং আছে মই কৈছোঁ এইমাত্ৰ ষ্টাৰ্টিং আছে কিন্তু অন্ত নাই শেষ নাই তাৰপিছত প্ৰান্তবিন্দু এটা এইটো প্ৰান্তবিন্দু দেই এইটো প্ৰান্তবিন্দু ইয়াত নাই যিহেতু এইটো ক্ল'জ নহয় অপেন যায় থাকিব তো প্ৰান্তবিন্দু কেইটা এটা তো ৰশ্মিৰ ক্ষেত্ৰতো যদি আপোনাক কোৱা হয় যে ৰশ্মি এটা এখিলা কাগজত অঁকাটো সম্ভৱ নে সম্ভৱ নহয় কিয় যি অসীমলৈ বিস্তাৰিত কিন্তু আমি নাকোঁ নেকি আমি কাগজত ৰশ্মি চিত্ৰ বোৰ্ডত অঁকা নাই জানো আঁকিছোঁ আঁকিছোঁ কিন্তু ইয়াক আমি আঁকিব যে পাৰিম
এটো কল্পনা অতীত এটা বস্তু যে আমি এটো দেখাইছো আপোনাক দেখাওতে বস্তু এটা দেখাব পাৰি কিন্তু সেই বস্তুটো প্ৰকৃততে একিলা কাগজত অকাটো সম্ভৱ নহয় তাৰ আকৃতিটো ইমান দীঘল বা ইমান ডাঙৰ তো তাৰ পিছত আহক প্ৰান্তবিন্দু কেইটা আছে এটা আছে তাৰ পিছত আৰু এটা পইণ্ট অহিমলৈ বিস্তাৰিত হ'ব পাৰে ৰেখা এডাল ৰশ্মি এডাল কি হ'ব পাৰে অহিমলৈ বিস্তাৰিত হ'ব পাৰে সেইবাবে ইয়াক জুখিব নোৱাৰি তো মৰমৰ বন্ধুসকল নিশ্চয় আপোনালোকে তিনিটা বস্তু ৰেখা ৰেখাখণ্ড আৰু ৰশ্মি তিনিটাৰ ওপৰত কিছু কথা আপোনালোকে জানিলে বা নিশ্চয় স্ক্ৰীনশ্বট ৰাখিলে তো এই তিনিটা বস্তুৰ ওপৰত মই কি কৰিম এতিয়া কিছু প্ৰশ্ন আলোচনা কৰিম তো এই প্ৰশ্নকেইটা যদি আপোনালোকে মই প্ৰশ্ন লিখাৰ পিছত আপোনালোকে মনোযোগ দি চাই যদি উত্তৰটো নিজে নিজে মনে মনে ছেলেক্ট কৰিব পাৰে আৰু মই কৰাৰ দৰে যদি মিলি যায় তেতিয়াহ'লে নিশ্চিতভাৱে আপোনালোকে কি কি বুজি পাব যে ৰেখা আৰু ৰেখাৰ ওপৰত যিটো আমাৰ কুৱেশ্যন আহিব সেই কুৱেশ্যনটো নিশ্চয়কৈ পাৰিব তো প্ৰশ্ন শিতানটোত মই প্ৰশ্ন দিয়াৰ লগে লগে আপোনালোকে মনে মনে উত্তৰটো ছেলেক্ট কৰি ৰাখিব তাৰপিছত মই আলোচনা কৰাৰ পিছত আল্টিমেটলি পৰীক্ষাটো হৈ গ'ল আপোনালোকৰ যে আপোনালোকে ছেলেক্ট কৰাটো সঁচা হয়নে নহয় তো নিজকে পৰীক্ষা কৰাৰ এটা সুযোগ এইখিনিতে আপোনালোকে লাভ কৰিছে মৰম পৰীক্ষাৰ্থীসকল আজি প্ৰশ্ন শিতান আজি প্ৰশ্ন শিতানত চাব কেইবাটাও প্ৰশ্ন থাকিব তাৰে ভিতৰত মই তিনিটা প্ৰশ্ন বৰ্ডত লিখিছোঁ ইতিমধ্যে আপোনালোকে একবাৰ চাই লওক মনে মনে প্ৰশ্নকেইটা চাই লওক দৰকাৰ হয় স্ক্ৰীনশ্বট মাৰি ৰাখি লওক তাৰপিছত এটা এটা প্ৰশ্ন আলোচনা কৰিম তো প্ৰথম প্ৰশ্নটো চাব যে এটা নিৰ্দিষ্ট বিন্দুৰে কেইডাল ৰেখা টানিব পাৰি নিশ্চয় উত্তৰটো আপোনালোকে ছেলেক্ট কৰিছে অলৰেডি কৰিছে মোৰ লগত মিলাই চাব যে এটা নিৰ্দিষ্ট বিন্দুৰে কেইডাল ৰেখা টানিব পাৰি ধৰক এইটো এটা বিন্দু এইটো বিন্দুৰে মই এইটো এটা ৰেখা টানিছোঁ এইটো এটা ৰেখা টানিছোঁ এইটো এটা ৰেখা টানিছোঁ এইটো এটা ৰেখা টানিছোঁ তো কিমান টানিব পাৰিম নিশ্চয় উত্তৰটো মই ক'ব নালাগে আপোনালোকে জানে কিমানটা অসংখ্য ৰেখা টানিব পাৰিম এটা নিৰ্দিষ্ট বিন্দুৰ মাজেৰে কেইডাল ৰেখা টানিব পাৰি অসংখ্য বাছ কুৱেশ্যন নম্বৰ টু লৈ আহক দুটা প্ৰদত্ত বিন্দুৰে কেইডাল ৰেখা টানিব পাৰি দুটা প্ৰদত্ত বিন্দু যদি আপোনাক দিয়া থাকে এনেকৈ ধৰক এইটো এটা বিন্দু এইটো এটা বিন্দু এই দুটা বিন্দুৰ মাজেৰে কেইডাল ৰেখা টানিব পাৰিব অতি বেছি যদি কওঁ যে এইটো এটা টানিলোঁ তাৰপিছত এইটো টানিলোঁ এইটো হৈছেনে এটা দিশ হৈ গ'ল এইটো দিশটো নগ'ল এনেকুৱাকৈ যদি যাওঁ এনেকুৱাকৈ যদি যাওঁ এইটো সৰল ৰেখা হ'বনে নহ'ব বক্ৰৰেখা হৈ যাব তো স্পষ্ট কথাটো দুটা প্ৰদত্ত বিন্দুৰ মাজেৰে কেইডাল ৰেখা টানিব পাৰি এই ৰেখাটো বক্ৰৰেখা বুজোৱা নাই সৰল ৰেখা বুজাইছে তো দুটা প্ৰদত্ত বিন্দুৰ মাজেৰে কেইডাল ৰেখা টানিব পাৰি উত্তৰ কি হ'ব মাত্ৰ এডাল ওৱান এণ্ড অনলি ওৱান তো মৰম পৰীক্ষাৰ্থীসকল ভুল নকৰিব অতিকৈ ইম্পৰ্টেণ্ট কথা যে দুটা প্ৰদত্ত বিন্দুৰ মাজেৰে কেইডাল ৰেখা টানিব পাৰি মাত্ৰ এডাল এটা বিন্দুৰ মাজেৰে কেইডাল টানিব পাৰি অসংখ্য তাৰপিছত আহক কুৱেশ্যন নম্বৰ থ্ৰী লৈ যে ৰেখাৰ প্ৰকৃতি কি এটা আনকমন কুৱেশ্যন আনিছোঁ মই যে ৰেখাৰ প্ৰকৃতি কি ৰেখা কি প্ৰকৃতিৰ তো আহক ইয়াৰ উত্তৰটো মই এক নম্বৰত কি লিখিছোঁ অদৃশ্য ৰেখা অদৃশ্য হয়নে নিশ্চয় নহয় ৰেখা আপোনালোকে আঁকি আছে চাই আছে ৰেখাৰ দ্বাৰা বিভিন্ন আকৃতি গঠন কৰি আছে নিশ্চয় তো অদৃশ্য হ'ব নোৱাৰে তাৰপিছত দ্বিমাত্ৰিক দ্বিমাত্ৰিক বুলি ক'লে মাত্ৰাৰ কথাটো আহিলে এতিয়া এতিয়া মাত্ৰাৰ কথাটো আপোনালোকক মই অলপ ক'ব লাগিব মাত্ৰা চাব যে কিছুমান বস্তু আছে যাৰ দিগ আৰু প্ৰস্থ আছে যেনেকৈ ধৰক এটা ৰুম এই ৰুমটোৰ কি আছে দিগ আৰু প্ৰস্থ আছে ফ্ল'ৰটোৰ মই ফ্ল'ৰটোৰ কথা যদি কওঁ আৰু জেমেট্ৰিকেল ফিগাৰ্ছৰ ওপৰত যদি আপোনাক ক'ব যাওঁ তেতিয়াহ'লে এটা আয়ত এটা বৰ্গ এটা চতুৰ্ভুজ এইবিলাকৰ কি থাকে দিগ প্ৰস্থ থাকে থাকে নে নাথাকে নিশ্চয় থাকে দিগ আৰু প্ৰস্থ অৰ্থাৎ যদি দুটা ডাইমেনশ্যন থাকে তাক কি বুলি কোৱা হয় টু ডি পিকচাৰ বুলি কোৱা হয় অৰ্থাৎ দ্বিমাত্ৰিক চিত্ৰ এতিয়া ৰেখা এডাল এডাল ৰেখা এইটো এটা ৰেখা ধৰক এইটো এটা ৰেখা এই ৰেখাটো ইয়াৰ দিগ আৰু প্ৰস্থ দুয়োটা আছেনে মই ভিডিঅ'টো আৰম্ভণিতে ৰেখাৰ ওপৰত কথা কওঁতে তাতে নোটটো দিছিলোঁ আপোনালোকক নিশ্চয় আপোনালোকে উত্তৰটো পাইছে অলৰেডি যে ৰেখাৰ প্ৰস্থটো কি কৰা হয় নেগলেক্ট কৰা হয় উপেক্ষা কৰা হয় তো প্ৰস্থটো ধৰা নহয় যদি প্ৰস্থ ধৰা নহয় মাত্ৰ কি থাকে দিগ থাকে মাত্ৰ ৰেখাৰ কি থাকে দিগ থাকে যদি মাত্ৰ দিগ থাকে তেতিয়াহ'লে মাত্ৰা কিমান হ'ব নিশ্চয় ওৱান চ' একমাত্ৰিক চিত্ৰ ওৱান ডাইমেনশ্যনেল পিকচাৰ বুলি কোৱা হ'ব ৰেখাক তো মনত থাকিব নিশ্চয় যে দ্বিমাত্ৰিকো চিনি পালে দ্বিমাত্ৰিক চিনি পালে যেনেকৈ বৰ্গ আয়ত ত্ৰিভুজ এইবিলাক কি দ্বিমাত্ৰিক ঠিক এনেকৈ ত্ৰিমাত্ৰিকো আহিব পাৰে ত্ৰিমাত্ৰিক সেই বিষয়েও মই ক'ম ত্ৰিমাত্ৰিক কোনবিলাক যিবিলাকৰ দিগ প্ৰস্থৰ লগত উচ্চতাও থাকে সেই কথাটো আপোনালোকৰ ক্লিয়াৰ হ'ল যে ত্ৰিমাত্ৰিক চিত্ৰ আকৌ কোনবিলাক যেনেকৈ ধৰক ঘনক
তারপিছত এই চক পেন্সিল ডাল দেখা পাইছে এই চক পেন্সিল ডালর কি আছে এটা ধরিব পড় হাতেরে হাতে ধরিব পড় মানে দিগু আছে প্রস্থ আছে উচ্চতা আছে গুটে গেটা আছে তো দিগ প্রস্থ উচ্চতা তিনিউটা থাকিল তাক কি বলি কোয়া হয় থ্রি ডাইমেনশনাল ফিগার বলি কোয়া হয় তো এটা উত্তর কি পাই গলে যে এক মাত্রিক চিত্র রেখা এডাল হদাই এক মাত্রা যুক্ত চিত্র তো নেক্সট কোয়েশ্চন লে হক কোয়েশ্চন নাম্বার 4 তলর কোনটো উক্তি অহত্য অহত্য বিচাৰিছো তো সাব গুটে গেটা পয়েন্ট আপুনি পড়ি সাব তার পিছত সিলেক্ট করিব তো প্রথম কোয়া হইছে রেখাখণ্ড রেখার অংশ রেখাখণ্ড এটা রেখার অংশ নিশ্চয় কই হত্য কথা এটা আমাক কি হুদিছে অহত্য হুদিছে তো এটা এটা হত্য কথা এটা উত্তর হবো নোয়ারে হত্য কথাটো নহব এটা অহত্য কথাটোই লাগে আমাক রেখার প্রান্তবিন্দু নাই রেখার মই কৈছো রেখার প্রান্তবিন্দু আছে নি রেখা যেহেতু অসীমলৈ বিস্তারিত দুইফালে অপেন থাকে সো রেখার প্রান্তবিন্দু নাই কথাটো সঁচা সঁচা কারণে ইয়াত একসেপ্টেড নহয় কিয় আমাক অহত্য উক্তিটো বিচাৰিছে বৃত্তৰ রেখাডাল বক্ররেখা অলপ আগতে আলোচনা হল বক্ররেখার উপরত আলোচনা হয়েছে যে বৃত্ত এটা কি রেখা রাখব পারি বক্ররেখারে তো এটাও শুদ্ধ কথা এটা উত্তর নহয় দেখ দেখ উত্তর আমার ডি নম্বর হবই লাগিব যে রেখাখণ্ডর দৈর্ঘ্য জোখাটো সম্ভব নহয় জানে আপনাদের যে রেখাখণ্ডর দৈর্ঘ্য আমি জোখিব পারোনে নিশ্চয়কৈ পারো রেখাখণ্ড যেহেতু ইয়ার দৈর্ঘ্য সীমিত দৈর্ঘ্য যদি সীমিত হয় তেতিয়াহলে আমি জোখাটো সম্ভব তো শুদ্ধ উত্তরটা কি আহিব ডি তারপর কোয়েশ্চন নম্বর 5 লৈ আহক কোয়েশ্চন নম্বর 5ত কৈছে যে তলর কোনটো রশ্মির ধর্ম নহয় তলর কোনটো রশ্মির ধর্ম নহয় ইতিমধ্যে রশ্মির ধর্মখিনি আপনাদের মাজত আলোচনা হয়েছে তো আহক এ নম্বর কোয়া হয়েছে রশ্মি একমুখী ইট ইজ কারেক্ট আমাক নহয় সুদিছে হয় সুদিলেতো এইটোই আনসার তো আমাক নহয় সুদিছে এই উত্তর হব নোয়ারে রশ্মি একমুখী কথাটো সঁচা সঁচা কথা নালাগে আমাক তো আহক প্রান্তবিন্দু নাই রশ্মির প্রান্তবিন্দু আছে না নাই কি কৈছিল রশ্মির প্রান্তবিন্দুর উপর কি কৈছিল যে রশ্মি ইন্ডিং পয়েন্টটো নাই কিন্তু স্টার্টিং পয়েন্টটো আছে অর্থাৎ এটা প্রান্তবিন্দু আছে দুইটা প্রান্তবিন্দু নাই প্রান্তবিন্দু এটা হলেতো আছে তো ইয়াত কি কোৱা হৈছে প্রান্তবিন্দু নাই বুলিয়ে কোৱা হৈছে তো এইটো ফলস যদি ফলস আমাক নহয় সুধিছে তো এইটোৱে শুদ্ধ উত্তর বাকি অপশনকেইটা পড়ি চাব পাৰে যে অসংখ্য বিন্দুৰে গঠিত রশ্মি এটা অসংখ্য বিন্দুৰে গঠিত নিশ্চিতভাৱে অসংখ্য বিন্দুৰে গঠিত তাৰপিছত আহিব রশ্মি বক্রপথেৰে গতি নকৰে রশ্মি বক্রপথেৰে গতি করেনে চাওকচোন ভাবি রশ্মি বক্রপথেৰে গতি করেনে নিশ্চয় নকৰে তো এইটো শুদ্ধ কথা এটা যে রশ্মি বক্রপথেৰে গতি নকৰে এই কথাটো মনত ৰাখিব যে রশ্মি সদায় সরল রৈখিক পথেৰেহে গতি করে আর রশ্মি যে গতি করে কি ধরনের গতি করে জানিব সমান্তরালভাবে গতি করে রশ্মিটো এটা নহয় অসংখ্য রশ্মি একেলগে যেতিয়া যায় তেতিয়া কি হয় সমান্তরালভাবে গতি করে মনত রাখিব কথাটো রশ্মি সদায় সমান্তরালভাবেহে গতি করে তো ইয়াত শুদ্ধ উত্তরটো কোনটো পালে বি নম্বর তো মর্মৰ পৰীক্ষাৰ্থী সকল নিশ্চয়কৈ ভালেকেইটা কুৱেশ্যন আলোচনা হ'ল আৰু ইতিমধ্যে দুটা কুৱেশ্যন মই বৰ্ডত লিখি ৰাখিছোঁ তো আপোনালোকে এটেনশ্যন দিয়ক যে কুৱেশ্যন নম্বৰ 6 যে সূৰ্যৰ ৰশ্মিটো কি প্ৰকৃতিৰ সূৰ্যৰ যিটো ৰশ্মি আমাৰ পৃথিৱী পৃষ্ঠলৈ আহে এই ৰশ্মিটো কি প্ৰকৃতিৰ কথাটো মন কৰিব তো ইয়াত কৈছে যে সৰল ৰেখা প্ৰকৃতিৰ সৰল ৰেখা প্ৰকৃতিৰ সূৰ্যৰ ৰশ্মিটো সৰল ৰেখা প্ৰকৃতিৰ হয়নে নিশ্চয় নহয় কাৰণ ৰশ্মি বুলি ক'লে তাৰ ষ্টাৰ্টিং আছে এণ্ডিং নাই তো রেখা যেতিয়া সরল রেখা কব ইয়ার দেখুন দুইটা সাইড ওপেন উভমুখী হব তো রশ্মি এটা উভমুখী হবনে নিশ্চয় নহয় তো এইটো উত্তর নহব তো আহক বক্ররেখা সূর্যর রশ্মি যেটা আমার পৃথিবী পৃষ্ঠলে আহে এই বক্ররেখারে আহে না নিশ্চয় নাহে যে আমি ইতিমধ্যে আলোচনা করল যে রশ্মি কেতিয়াও বক্রপথে গতি নকরে তো এইটো উত্তর হব নোৱাৰে তারপর আহক উভমুখী রেখা তো সরল রেখা হলে উভমুখী নিশ্চিতভাবে হলহেতেন কিন্তু এই সরল রেখা জানো নিশ্চয় সরল রেখা নহয় যদি সরল রেখা নহয় তেতিয়াহলে ই উভমুখী হব নোৱাৰে তো কারেক্ট এনসার ডি নিশ্চয় ইয়াত কি কোৱা হৈছে একমুখী সমান্তরাল রেখা মই ইতিমধ্যে আলোচনা কৰিলোঁ যে সূৰ্যৰ রশ্মি পৃথিৱী পৃষ্ঠলৈ কেনেকৈ আহে সমান্তরালভাৱে আহে আৰু কি এইটো উভমুখী নে একমুখী একমুখী তো শুদ্ধ উত্তৰটো একমুখী সমান্তরাল রেখা তারপর আহ কুয়েশন নম্বর 7 যে এডাল গছর উচ্চতা জুখিবলৈ ব্যবহার করা রেখাটো কি রেখা এডাল গছর উচ্চতা জুখিব লাগে ধরক এডাল স্কেলর দৈর্ঘ্য জুখিব লাগে ধরক এটা পেন বা কলমর দৈর্ঘ্য এডাল জুখিব লাগে সেই দৈর্ঘ্য জোখোতে কি রেখা ব্যবহার করব চাব এক নম্বর সরল রেখা সরল রেখা আমি জুখিব পারোনে নিশ্চয় নোৱাৰো সো এটা উত্তর হব নোৱাৰে বক্ররেখা বক্ররেখাও আমি জুখিব নোৱাৰো ইয়ারও বাউন্ডারি নাই তো এটাও নহব রেখাখণ্ড নিশ্চয় রাইট আনসার
রশ্মিটো নহবই কারণ রশ্মিও আমি দৈর্ঘ্য জুখিব নোৱাৰি তো সরল রেখার দৈর্ঘ্য জুখিব নোৱাৰি বক্র রেখার নোৱাৰি রশ্মিও নোৱাৰি কার পাৰি রেখাখণ্ডৰ পাৰি তো গছ এডালৰ উচ্চতা জুখিবলৈ আমি রেখাখণ্ড ব্যৱহাৰ কৰিব পাৰিম তো মৰম পৰীক্ষাৰ্থীসকল যে ভালকৈ এটা কোৱেশ্চন আলোচনা হল নিশ্চয় আপোনালোকৰ যে রেখার ওপৰত যিখিনি কনসেপ্ট আপোনালোকৰ মাজত মই আলোচনা কৰিলোঁ নিশ্চয় আপোনালোকৰ কনসেপ্টটো ক্লিয়াৰ হৈছে আৰু রেখার ওপৰত এনি কোৱেশ্চন আপোনালোকৰ প্ৰবলেম নহব তো মৰম পৰীক্ষাৰ্থীসকল ইয়াৰ পিছত মই আৰু এটা টপিক আলোচনা কৰি আছো সৰু দুই মিনিটৰ এটা টপিক সেই টপিক্সৰ পৰাও এনেকুৱা হ'ব পাৰে যে সেইটো টপিক্সৰ পৰাই কুৱেশ্যনটো আহিব পাৰে তো ভিডিঅ'টো স্কিপ নকৰি আপোনালোকে চাই থাকক তো মৰমৰ পৰীক্ষাৰ্থীসকল ইতিমধ্যে মই আলোচনা কৰিছিলোঁ যে লাষ্ট আৰু এটা টপিক্স ৰৈ গ'ল সেই টপিক্সটো ইয়াৰ পৰাই যে কুৱেশ্যনটো নাহিব কোনো নিশ্চয়তা নাই তো এই টপিক্সটো চাই লওক যে সমান্তৰাল ৰেখা যদিও ৰেখাৰ ওপৰত আমি আলোচনা কৰিলোঁ আৰু আমাৰ যিটো চিলেবাছত সমান্তৰাল ৰেখাৰ ওপৰত কথা কোৱা নাই কিন্তু সমান্তৰাল ৰেখাটো ইনডাইৰেক্ট আমাৰ প্ৰয়োজন হ'ব যেতিয়া আমি কোণলৈ যাম যেতিয়া আমি নেক্সট ভিডিঅ'টোত কোণৰ বিষয়ে ৰেখা আৰু কোণ যিহেতু কোণৰ চেপ্টাৰলৈ যাম তেতিয়া ৰেখাটো এই সমান্তৰাল ৰেখাটো আমাৰ অতিকৈ প্ৰয়োজন হ'ব চ' ৰেখাৰ যিটো ভিডিঅ' বনাই আছোঁ তো ৰেখাৰ ওপৰতে মই সমান্তৰাল ৰেখাটো আনি পেলাইছোঁ তো আহক সমান্তৰাল ৰেখা কাক বোলে যে সমান্তৰাল ৰেখাৰ ধৰ্মবোৰ কি কি তো চাব কুৱেশ্যন ফাৰ্ষ্ট মই লিখিছোঁ যে দুডাল ৰেখাৰ যিকোনো স্থানত মাজৰ দূৰত্ব সমান হ'ব লাগে দুডাল ৰেখা যিকোনো স্থানত যদি মাজৰ দূৰত্ব একেই থাকে সেই ৰেখা দুডাল কি হ'ব সমান্তৰাল হ'ব তো মই ইয়াত দুডাল ৰেখা আঁকিছোঁ ধৰক এটা এল এটা এম এই ৰেখা দুটাৰ চাপোজ ধৰক এইখিনিৰ দূৰত্ব ধৰিছোঁ মই ধৰক 5 মিটাৰ এইখিনিতো 5 মিটাৰ থাকিব লাগিব একেই থাকিব লাগিব 5 মিটাৰ দেখা পাইছে তো যিকোনো ঠাইত মাজত যিকোনো ঠাইত যেতিয়া আপুনি ডিষ্টেঞ্চ ল'ব সেই ডিষ্টেঞ্চটো যদি চেম থাকে তো এই লাইন দুটা কি হ'ব পেৰেলেল হ'ব তো ইয়াত এল এল সমান্তৰাল কি হ'ল এম হ'ল তো মনত ৰাখিব দুডাল ৰেখা কেতিয়া সমান্তৰাল হয় মনত ৰাখিব মাজৰ যিকোনো স্থানত যেতিয়া দূৰত্ব একে থাকিব তেতিয়া সেই ৰেখা দুডাল কি হ'ব সমান্তৰাল হ'ব তাৰপিছত 2 নম্বৰ পইণ্টত কৈছিলোঁ অহিম লৈ বঢ়াই দিলে কটাকুটি নকৰে মনত ৰাখিব এই ৰেখা দুটা যদি এনেকৈ বঢ়াই দিয়ক আপুনি ইফালেও বঢ়াই দিয়ক ইফালেও বঢ়াই দিয়ক দুইফালে বঢ়াই দিলে কটাকুটি কৰিবনে নিশ্চয়কৈ নকৰে যিহেতু ইয়াৰ মাজৰ ডিষ্টেঞ্চবিলাক কি আছে একেই আছে যদি মাজৰ ডিষ্টেঞ্চ একেই আছে তেতিয়াহ'লে দুইফালে বঢ়াই দিলে ই কেতিয়াও কটাকুটি নকৰিব তো এইটো এটা ইয়াৰ পইণ্ট সমান্তৰাল ৰেখাৰ এইটো এটা ইয়াৰ ধৰ্ম তো আহক নেক্সট ছেদকৰ এফালৰ অন্তকোণ দুটাৰ সমষ্টি 180 ডিগ্ৰী মষ্ট ইম্পৰ্টেণ্ট পইণ্ট এইটো পইণ্টৰ পৰা প্ৰশ্ন অহাটো একদম চান্স আছে যে ছেদকৰ এফালৰ অন্তকোণ দুটাৰ সমষ্টি 180 ডিগ্ৰী মই এইটো পিক্সাৰত দেখাইছোঁ যে ইয়াত এল আৰু এম দুডাল ৰেখা মই লৈছোঁ এল আৰু এম এই ৰেখা দুটাক আন এডাল ৰেখাই কাটিছে যিটো ৰেখাই কাটিছে তাক মই কি বুলি কৈছোঁ ছেদক বা তিৰ্যক নামটো মনত ৰাখিব ছেদক বা তিৰ্যক কাক বোলে যে এটা বা ততোধিক ৰেখাক আন এডাল ৰেখাই যদি ছেদ কৰে তাক কি বুলি কোৱা হয় ছেদক বা তিৰ্যক তো এই দুডাল ৰেখাক এডাল ৰেখাই কি কৰিছে ছেদ কৰিছে তো ছেদ কৰাৰ ফলত এফালৰ অন্তকোণ দুটাৰ সমষ্টি ইয়াত কোৱা হৈছে ছেদকৰ এফালৰ অন্তকোণ দুটাৰ সমষ্টি এফালৰ এইটো ছেদক ছেদকৰ একফালৰ এই দুটা অন্তকোণ আছে দেখা পাইছে অন্তকোণ মানে ভিতৰত তো এই দুটা কোণৰ যোগফল যদি 180 হয় এক্স প্লাছ ৱাই ইকুৱেল টু 180 ডিগ্ৰী হৈছে যদি 180 হয় তেন কি লিখিব পাৰিব এল সমান্তৰাল এম মনত ৰাখিব কথাটো আপোনালোকে জানে নৱম শ্ৰেণীত আপোনালোকে পঢ়িছিলে এই বিষয়ে ইউক্লিডে এই কথাটো কৈছিলে যে দুডাল ৰেখা কেতিয়া সমান্তৰাল হ'ব যেতিয়া ছেদকৰ এফালৰ অন্তকোণ দুটাৰ সমষ্টি 180 ডিগ্ৰী হ'ব তেতিয়া সেই ৰেখা দুডাল অহিম লৈ বঢ়াই দিলেও কটাকুটি কেতিয়াও নকৰে তো কটাকুটি নকৰিলে আল্টিমেটলি কি হৈ গ'ল পেৰেলেল হৈ গ'ল তো মৰমৰ বন্ধুসকল নিশ্চয় ভিডিঅ'টো চাই আপোনালোকে কেনে লাগিল বা বুজি পালে নে নাই ইত্যাদি কথাবিলাক আপোনালোকে কমেণ্টত জনাব আৰু পৰৱৰ্তী ইয়াৰ যিটো ভিডিঅ' আহি আছে একদম অতিকৈ ইম্পৰ্টেণ্ট যি বিশেষকৈ জ্যামিতিৰ ভিডিঅ'খিনি জ্যামিতিৰ ভিডিঅ'খিনি আপোনালোকে ইমান ভাল পাব যে আৰু পৰীক্ষাত যিকেইটা কুৱেশ্যন আহিব নিশ্চিতভাৱে আপোনালোকে পাব পৰীক্ষাত দিয়াৰ পিছত মোক ফোন কৰি আপোনালোকে জনাব যে হয় ছাৰ যে জ্যামিতিৰ ওপৰত যিকেইটা কুৱেশ্যন আহিছে গোটেইকেইটা পাৰিছোঁ মাত্ৰ জ্যামিতি নহয় গোটেইখিনি মই টাৰ্গেট লৈছোঁ যে আপোনালোকক আউট অফ 30 কেনেকৈ পাব সেই বিষয়ে মই কষ্ট কৰি ভিডিঅ' বনাইছোঁ তো আপোনালোকে নিশ্চয় ভিডিঅ'বিলাক চাব আৰু নিজক মক টেষ্টটো দিব আৰু বহুতক দেখা পাইছোঁ এতিয়াও ছাবস্ক্ৰাইব কৰিব পৰা নাই ছাবস্ক্ৰাইব কৰাটো বহুতেই নাজানে ছাবস্ক্ৰাইব কেনেকৈ কৰিব লাগে ভিডিঅ'বিলাক কেনেকৈ চাব লাগে ইউটিউবত গৈ মোৰ চেনেলটো কনচেপ্ট অফ মেথছ তাত ক্লিক কৰি ছাবস্ক্ৰাইব কৰি বেলটো টিপাৰ পিছত ভিডিঅ' লিষ্ট আছে প্লে লিষ্ট আছে সেই লিষ্টবিলাকত গ'লে আল্টিমেটলি গোটেই ভিডিঅ'বিলাক চিৰিয়েলি গোটেইখিনি আছে তো মই কি কৰিম এইটো সপ্তাহৰ ভিতৰত গোটেই চিলেবাছ কভাৰ কৰি মই ভিডিঅ' বনাই আছোঁ পাৰ ডে মই প্ৰত্যেক দিনাই 3-4 ভিডিঅ' বনাই আছোঁ তো আপোনালোকৰ কাৰণে মই লাগি আছোঁ তো আপোনালোকে মোক কি কৰিব লাগিব সম্পূৰ্ণ ভিডিঅ'বোৰ চাই কমেণ্টত জনাব লাগিব তেতিয়াহ'লে মই নথৈ আনন্দিত হ'ম তো মৰমৰ পৰীক্ষাৰ্থীসকল আজিৰ এইটো ভিডিঅ' ইয়াতে সামৰিছোঁ ধন্যবাদ